Hello everyone, welcome to Gansila. To ami ei video tit alochona korim Assam Sahitya Sabhar bishoye hobishesh keneke etu gothon hoisile iar function bilak ki keneke kaam kore gotekhini ami alochona korim with proper mcq thik ase prothomote ami detail wise iate alochona korim tar pichot mcq wise alochona korim aru ei khini and these notes are prepared by si jugal das tekete recent si jitu porikha hoi goise hetu clear korise so tekete ei notes kheni বনাই দিছে তো তার উপরত মই এই ভিডিওটো আপোনালোকৰ কাৰণে লৈ আহিছো ঠিক আছে তো ভিডিওটো সম্পূৰ্ণ কৈ চাব আপোনালোকে বহুত বেছি ইম্পৰটেন্ট হয় যি কোনো ধৰণৰ পৰীক্ষাৰ কাৰণে আৰু এই ভিডিওটো চোৱাৰ পিছত অসম সাহিত্য সভাৰ বিষয়ে গোটেইখিনি ডিটেইলছ আপুনি পাব ইয়াতকে বাহিৰত আৰু একো কোৱেশ্চন নাহে কোনো ধৰণৰ পৰীক্ষাত বহুত ইম্পৰটেন্ট টপিক হয় এটো তো গোটেইখিনি আপোনালোকে সম্পূৰ্ণ কৈ চাব আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক ডলৰ ডেসক্ৰিপচন বক্সত দিয়া আছে যদি আপুনি গ্ৰুপটো জইন হ'ব বিচাৰে লিংকটোত গৈ জইন হ'ব পাৰিব ঠিক আছে তো যদি হুদে যে অসম সাহিত্য সভা গঠন কেতিয়া হৈছিল তো এটো হৈছিল 1917 চনত ইয়াৰ আৰত এটা কাহিনী আছে কেনেকৈ এটো গঠন হল সেই কাহিনীটো হৈছে কি 19 শতিকাৰ হেখৰ ফালে যিখিনি আমাৰ অসমৰ ছাত্ৰ-ছাত্ৰীসকল যিসকল কলিকতাত পঢ়ি আছিলে ঠিক আছে তো তেওঁলোকে কি কৰিছিলে আমাৰ অসমীয়া ভাষাটোক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ বহু চেষ্টা কৰিছিলে আৰু অসমত আমাৰ বেলেগ ভাষাৰ প্ৰচলন ৰোধ কৰিবলৈ অসমৰ ভাষা সাহিত্যৰ উন্নতিৰ কথাখিনি মনত ৰাখি তেওঁলোকে কি কৰিছিলে 1888 চনত 1888ত অসমীয়া ভাষা উন্নতি সাধিনী সভা প্ৰতিষ্ঠা কৰে তেওঁলোকে অসমীয়া ভাষা উন্নতি সাধিনী সভাটো যদি সুধে কেতিয়া কথা হৈছিলে অসমীয়া ভাষা উন্নতি সাধিনী সভা সেয়া হ'ব 1888 চনত ঠিক আছে তো তাৰ লগত জড়িত ব্যক্তিসমূহ কোন আছিল তেওঁলোক আছিল আমাৰ লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামী কমল চন্দ্ৰ শৰ্মা ইত্যাদি এওঁলোক আছিলে ইয়াৰ লগত জড়িত এইটো গঠন কৰাৰ ক্ষেত্ৰত তো এইটো যেতিয়া গঠন হ'ল তাত কি হ'ল তাত লাহে লাহে ইয়াৰে সদস্য সংখ্যা বাঢ়িবলৈ ল'লে তাৰপিছত সেইটো অসমীয়া ভাষা উন্নতি সাধিনী সভাটোৱে কি হৈছিলে 1917 চনত অসম সাহিত্য সভাৰ ৰূপ ধাৰণ কৰে আৰু তেতিয়া ইয়াৰে নাম দিয়া আছিলে কি 1917 চনত যেতিয়া গঠন হৈছিলে 1917 চনত আচলতে অসম সাহিত্য সভা গঠন হোৱা বুলি কোৱা হয় আৰু তেতিয়া তাৰ নাম আছিলে সদৌ অসম সাহিত্য সন্মিলনী ঠিক আছে এইটো ইম্পৰ্টেণ্ট হয় সদৌ অসম সাহিত্য সন্মিলনী আছিলে 1917 চনত অসম সাহিত্য সভা এই নামটো কেতিয়া পালে এই নামটো পালে 1946 চনত 1944ত এই নামটো পালে অসম সাহিত্য সভা নামটো পাইছিলে 1946 চনত ইয়াৰ নাম পৰিৱৰ্তন কৰি তো 1944ত এই সদৌ অসম সাহিত্য সন্মিলনী এই নামটো পৰিৱৰ্তন কৰি ইয়াক নাম দিয়া হয় অসম সাহিত্য সভা তো ইয়াৰে যিখন প্ৰথম অধিৱেশন হৈছিলে ক'ত হৈছিলে শিৱসাগৰত হৈছিলে প্ৰথমখন অধিৱেশন তো তাৰ প্ৰথমগৰাকী সভাপতি কোন আছিলে সকলোৱে জানো আমি প্ৰায়ভাগ পৰীক্ষাত ইতিমধ্যে সুধি আহিছে তেখেত আছিলে পদ্মনাথ গোহাঁই বৰুৱা প্ৰথমগৰাকী সভাপতি আছিলে পদ্মনাথ গোহাঁই বৰুৱা আৰু তাৰ প্ৰথম সম্পাদক কোন আছিলে শৰৎ চন্দ্ৰ গোস্বামী আছিলে গোটেইকেইটা ইয়াতে এটা এটা শব্দ ইম্পৰ্টেণ্ট হয় প্ৰতিটো লাইনতে একোটা প্ৰশ্ন আৰু উত্তৰ সোমাই আছে অসমীয়া ভাষা উন্নতি সাধিনী সভা গঠন হৈছিলে 1888 চনত তাৰপিছত সেইটোৱে লাহে লাহে সদস্য সংখ্যা বাঢ়ি তাৰপিছত 1917 চনত গঠন হৈছিলে সদৌ অসম সাহিত্য সন্মিলনী যিটো আমাৰ অসম সাহিত্য সভা ঠিক আছে তো সেইটো নামটো পৰিৱৰ্তন কৰি 1946 চনত 1944ত কৰা হয় অসম সাহিত্য সভা তাৰ অসম সাহিত্য সভা আৰু অসম সাহিত্য সভাৰ যিখন প্ৰথমখন অধিৱেশন 1917 চনত শিৱসাগৰত হৈছিলে সেইখনৰ সভাপতিগৰাকী আছিলে পদ্মনাথ গোহাঁই বৰুৱা আৰু প্ৰথমগৰাকী সম্পাদক আছিলে শৰৎ চন্দ্ৰ গোস্বামী ঠিক আছে যদি সুধে ইয়াৰে দ্বিতীয়গৰাকী সভাপতি কোন হয় দ্বিতীয়গৰাকী সভাপতি চন্দ্ৰধৰ বৰুৱা আৰু ক'ত হৈছিলে দ্বিতীয়খন অধিৱেশন গোৱালপাৰা ইয়াৰে অধিৱেশন প্ৰতি বছৰৰ মূৰে মূৰে হয় তো 1917ত শিৱসাগৰ 1918ত হৈছিলে গোৱালপাৰাত কোন আছিলে চন্দ্ৰধৰ বৰুৱা যিগৰাকীয়ে আমাৰ ঘূৰণীয়া মেজমেলতো অংশগ্ৰহণ কৰিছিলে অসমৰ পৰা তেখেত অসমৰ পৰা আছিলে ৰাউণ্ড টেবুল কনফাৰেন্সত যিয়ে অংশগ্ৰহণ কৰিছিলে চন্দ্ৰধৰ বৰুৱা ঠিক আছে চ' নেক্সট আৰু সকলোতকৈ ইম্পৰ্টেণ্ট পইণ্ট হৈছে কি ইয়াৰে প্ৰথমগৰাকী মহিলা সভানেত্ৰী কোন আছিল যদি সুধে পৰীক্ষাত কোন আছিল তেখেত আছিলে নলিনীবালা দেৱী প্ৰথমগৰাকী মহিলা সভানেত্ৰী আছিলে অসম সাহিত্য সভাৰ অধিৱেশনৰ আৰু সেই অধিৱেশনখন ক'ত হৈছিলে যোৰহাটত হৈছিলে 1954ত 1954 চনৰ যোৰহাটত সেইখন অধিৱেশন হৈছিলে নলিনীবালা দেৱীয়ে সেইখন অধিৱেশনত সভাপতিত্ব কৰিছিলে
বহুত বেছি ইম্পৰ্টেণ্ট। ইয়াত তেখেত আছিলে প্ৰথমগৰাকী মহিলা সভানেত্ৰী অসম সাহিত্য সভাৰ অধিৱেশনৰ। অ'কে, নেক্সট আছে আপোনাৰ ইয়াৰে আৰম্ভণি যিটো গীত বা উদ্বোধনী গীত এটা আছে, চিৰ চেনেহী মোৰ ভাষা জননী, নিশ্চয় শুনিছে গানটো আপোনালোকে। তো এই গানটো কোনে লিখিছিলে? এই গানটো লিখিছিলে মিত্ৰদেৱ মহন্তই, আৰু এইটো হৈছে অসম সাহিত্য সভাৰ আৰম্ভণি নাইবা উদ্বোধনী গীত, চিৰ চেনেহী মোৰ ভাষা জননী। ঠিক আছে, আৰু ইয়াতে সামৰণি গীত হিচাপে ব্যৱহাৰ কৰা হয় কি, অ' মোৰ আপোনাৰ দেহ, সামৰণি গীত হিচাপে ইয়াতে এইটো ব্যৱহাৰ কৰা হয় অসম সাহিত্য সভাৰ অধিৱেশনত। ঠিক আছে, আৰু অসম সাহিত্য সভাৰ দ্বাৰা প্ৰকাশিত প্ৰথমখন আলোচনী কি নাম আছিলে ইয়াৰে? এই আলোচনীখনৰ নাম হৈছে অসমীয়া সাহিত্য সভা পত্ৰিকা। অ'কে, অসমীয়া সাহিত্য সভা পত্ৰিকা কেতিয়া এইখন প্ৰকাশ পাইছিলে? 1926 এইখন প্ৰথমবাৰৰ বাবে প্ৰকাশ পাইছিলে অসমীয়া সাহিত্য সভা পত্ৰিকা। আৰু ইয়াৰে সম্পাদকগৰাকী আছিলে চন্দ্ৰধৰ বৰুৱা, যিগৰাকী দ্বিতীয়গৰাকী প্ৰেচিডেণ্ট আছিলে অসম সাহিত্য সভাৰ অধিৱেশনত, তেখেত আছিলে ইয়াৰে সম্পাদক 1926। ঠিক আছে, অসমীয়া সাহিত্য সভা পত্ৰিকা 1926 প্ৰকাশ পাইছিলে, সম্পাদক আছিলে চন্দ্ৰধৰ বৰুৱা। অ'কে, এইখিনিলৈকে ক্লিয়াৰ। নেক্সট আছে ইয়াৰে মুখ্য কাৰ্যালয়টো ক'ত হয়। তো মুখ্য কাৰ্যালয় হৈছে যোৰহাট, যোৰহাটত আছে। তো হয়তো সুধিব পাৰে অসম সাহিত্য সভাৰ হেডকোৱাৰ্টাৰ ক'ত আছে, হুৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ আছাম সাহিত্য সভা? তো এনচাৰ হ'ব যোৰহাটত আছে। কোনটো, যিটো তাত চন্দ্ৰকান্ত সন্দিকৈ ভৱন আছে, সেইটোৱে হৈছে তাৰে সাহিত্য সভাৰ কাৰ্যালয় যোৰহাটত। ঠিক আছে, আৰু এই ভৱনটো 1926 মনত ৰাখিব, এইটো 1926 ছাৰ জন হেনৰী কাৰে উদ্বোধন কৰিছিলে। কোনে কৰিছিলে উদ্বোধন? ছাৰ জন হেনৰী কাৰ, তেখেতে উদ্বোধন কৰিছিলে এই ভৱনটো 1926 যোৰহাটৰ চন্দ্ৰকান্ত সন্দিকৈ ভৱন। অ'কে, তাৰপিছত যিটো আমাৰ গুৱাহাটীৰ কাৰ্যালয় আছে, অসম সাহিত্য সভাৰ গুৱাহাটীৰ কাৰ্যালয়টোৰ নাম কি? ভাগৱতী প্ৰসাদ বৰুৱা ভৱন। অ'কে, ভাগৱতী প্ৰসাদ বৰুৱা ভৱন আমাৰ গুৱাহাটীৰ কাৰ্যালয়টোৰ নাম। আৰু ডিফুৰ কাৰ্যালয়টোৰ নাম কি? ৰাংচিনা ভৱন। ডিফুৰটোৰ নাম হৈছে ৰাংচিনা, চৰি, ৰাংচিনা ভৱন, ডিফুৰ কাৰ্যালয়টোৰ নাম। এইখিনিও ইম্পৰ্টেণ্ট হয়, পৰীক্ষাত আহি যাব পাৰে গুৱাহাটীৰ কাৰ্যালয়টোৰ নাম কি বা ডিফুত থকা অসম সাহিত্য সভাৰ কাৰ্যালয়টোৰ নাম কি সুধি দিব পাৰে। আৰু আমাৰ অসম সাহিত্য সভাৰ অধিৱেশন এবাৰ অসমৰ বাহিৰত হৈছিল। ক'ত হৈছিল এইখন? শ্বিলঙত হৈছিল, মেঘালয় ৰাজধানী শ্বিলঙত হৈছিল। কেতিয়া? 1953 একমাত্ৰ এইখন অধিৱেশন যিখন অসমৰ বাহিৰত হৈছিল আমাৰ অসম সাহিত্য সভাৰ অধিৱেশন। আৰু ইয়াৰে সভাপতি আছিলে সূৰ্যকুমাৰ ভূঞা, তেখেতে ইয়াৰে সভাপতিত্ব কৰিছিলে, সূৰ্যকুমাৰ ভূঞা। 1953 হৈছিলে ক'ত? শ্বিলঙত হৈছিলে অধিৱেশন। ঠিক আছে, লগতে কিছুমান ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন ইয়াতে আছে, যেনেকৈ অসম সাহিত্য সভাৰ প্ৰথমগৰাকী দাতা কোন আছিলে? দাতা মানে তেখেতে 10 টকা এটা দাতা দিছিলে, আগবঢ়াইছিলে প্ৰথমখন অধিৱেশনত। ঠিক আছে, তেখেতৰ নাম হৈছে ডক্টৰ হৰে কৃষ্ণ দাস। তেখেত প্ৰথমগৰাকী দাতা বুলি কোৱা হয় অসম সাহিত্য সভাৰ, যিখন শিৱসাগৰত প্ৰথম অধিৱেশন হৈছিলে, সেই অধিৱেশনখনত তেখেতে প্ৰথম দাতা হিচাপে 10 টকা এটা আগবঢ়াইছিলে। ইম্পৰ্টেণ্ট হয় এইটো। আৰু আমাৰ সাহিত্য সভাৰ ফালৰ পৰা দুটা সন্মান দিয়া হয়, তো সেই সন্মান দুটাৰ নাম হৈছে সদস্য মহিয়ান আৰু সাহিত্যাচাৰ্য। প্ৰথমগৰাকী সদস্য মহিয়ান যিগৰাকী, যাক দিয়া হৈছিলে, তেখেত কোন? তেখেত হৈছে কৃষ্ণকান্ত সন্দিকৈ প্ৰথমগৰাকী সদস্য মহিয়ান। আৰু প্ৰথমগৰাকী সাহিত্যাচাৰ্য যদি সোধে কোন, তেখেত হৈছে মিত্ৰদেৱ মহন্ত, যিয়ে কি কৰিছিলে অসম সাহিত্য সভাৰ যিটো উদ্বোধনী গীত চিৰ চেনেহী মোৰ ভাষা জননী সেইটো লিখিছিলে, তেখেত হৈছে প্ৰথমগৰাকী সাহিত্যাচাৰ্য। আৰু প্ৰথমগৰাকী সদস্য মহিয়ান হৈছে কৃষ্ণকান্ত সন্দিকৈ। অ'কে, আৰু 1931 এইটো বহুত বেছি ইম্পৰ্টেণ্ট পইণ্ট হয়, 1931 অসম সাহিত্য সভাৰ যিখন অধিৱেশন হৈছিলে, সেই অধিৱেশনখনত সভাপতি কোন আছিলে? নগেন্দ্ৰ নাৰায়ণ চৌধুৰী। নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে আমাৰ লক্ষ্মীনাথ বেজবৰুৱাৰ যিটো উপাধি ৰসৰাজ, এই উপাধিটো প্ৰদান কৰিছিলে তেখেতে। তো যদি সোধে লক্ষ্মীনাথ বেজবৰুৱাক এই ৰসৰাজ উপাধিটো কোনে দিছিলে, তেতিয়া উত্তৰ কি হ'ব? নগেন্দ্ৰ নাৰায়ণ চৌধুৰী। ঠিক আছে, আৰু এইখন অধিৱেশন ক'ত হৈছিলে? 1931 যিখনত আমাৰ লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি দিয়া হৈছিলে। তো এই অধিৱেশনখন হৈছিলে শিৱসাগৰতে হৈছিলে এইখন। ঠিক আছে, 1931 1931। অ'কে,
আর লগতে জ্যোতিপ্রসাদ আগরওয়ালার মৃত্যুতিথি স্মরণ করে অসম সাহিত্য সভায় উদযাপন করে অসম সাহিত্য সভা সপ্তাহ। তো এইটো পালন করা হয় অসম সাহিত্য সভা সপ্তাহ, কিয় জ্যোতিপ্রসাদ আগরওয়ালার মৃত্যুতিথি স্মরণ করে এইটো পালন করা হয় অসম সাহিত্য সভা সপ্তাহ। আর অসম সাহিত্য সভার দ্বারা প্রকাশিত প্রথম পুথিখন কি, সেইখনের নাম হচ্ছে শ্রী শ্রী দামোদর চরিত্র। প্রথমখন পুথি অসম সাহিত্য সভায় প্রকাশ করেছিল, ঠিক আছে। আর অসম সাহিত্য সভায় নির্মাণ করা প্রথমখন তথ্যচিত্রর নাম আসলে কি, অমৰ লক্ষ্মীনাথ। অমৰ লক্ষ্মীনাথ আসলে প্রথমখন তথ্যচিত্র যখন নির্মাণ করেছিল অসম সাহিত্য সভায়, আর সেইখন পরিচালনা কোনে করেছিল, কমল নারায়ণ চৌধুরী সেইখন পরিচালনা করেছিল। ওকে, কমল নারায়ণ চৌধুরী, ঠিক আছে। আর যেটো অসম সাহিত্য সভার লোগো প্রতীক চিহ্ন যেটো আছে এইটো কোনে বনাইছিল, তেখেতর নাম আসলে যুগল দাস। যুগল দাসে এই লোগোটো বনাইছিল, যিয়ে আমাক নোটস কালেক্ট করে দিছে তেখেত নহয় আর তেখেত বলে না ভাবিব, তেখেতর নামও যুগল দাসে হয়। তো এই প্রতীকটো বনাইছিল এখেতে, যুগল দাস নামৰ শিল্পী এজনে অঙ্কন করেছিল। আর এইটো 1960 চনৰ 28 অক্টোবরত গ্রহণ করা হয়েছিল এই লোগোটো। 1960 28 অক্টোবরত এইটো একসেপ্ট করে লওয়া হয়েছিল, গ্রহণ করা হয়েছিল অসম সাহিত্য সভার প্রতীক চিহ্নটো, যেটো প্রতীক চিহ্ন ইয়াতে ইয়াতে দিয়া আছে এইটো আপনার এইটো, ঠিক আছে। এইটো প্রতীক চিহ্ন হয় আমার অসম সাহিত্য সভার। তো এইটো অঙ্কন করেছিল যুগল দাস নামৰ শিল্পী এগৰাকীয়ে। তো এইখিনি অসম সাহিত্য সভার বিষয়ে আসলে। তো নেক্সট আমি কেটামান প্রশ্ন চাম, ঠিক আছে। কি কিনো পড়িলো আপনার মনত আছে না, প্রশ্ন কেটা আপনাদের এটেন্ড করক, গম পাব কিমানখিনি আপনার মনত আছে। তো কুয়েশনবোৰ আছে কি, অসম সাহিত্য সভা ওয়াজ ফাউন্ড ইন, কেতিয়া গঠন হয়েছিল অসম সাহিত্য সভা, কেতিয়া আছিলে, ডিসেম্বর 1917। ওকে, দ্য সেকেন্ড কনফারেন্স অফ আসাম সাহিত্য সভা ওয়াজ হেল্ড এট, কত হয়েছিল দ্বিতীয়খন অধিবেশন, কেছি আমি কত হয়েছে দ্বিতীয়খন অধিবেশন হয়েছিল গোয়ালপাড়াত হয়েছিল দ্বিতীয়খন অধিবেশন। কোন আসলে, চন্দ্রধর বৰুৱা আসলে ইয়ারে সভাপতি। প্রথমখন আসলে শিবসাগর, দ্বিতীয়খন গোয়ালপাড়া, তৃতীয়খন কত হয়েছিল, তৃতীয়খন অধিবেশন ইয়ারে হয়েছিল বরপেটা, আর চতুর্থখন তেজপুর। ওকে, শিবসাগর, গোয়ালপাড়া, তারপর তৃতীয়খন বরপেটা, আর চতুর্থখন তেজপুর, এই চারিখন ইম্পর্টেন্ট হয় প্রথম চারিখন, ঠিক আছে। হু ওয়াজ দ্য ফাউন্ডার অফ দ্য জার্নেল আসাম সাহিত্য সভা পত্রিকা, যখন আমার আসলে অসম সাহিত্য সভা পত্রিকা, ঠিক আছে, সেইখানের সম্পাদকগী কোন আসে, তো কোন আসিল তখন, তখন আসলে কি চন্দ্রধর বৰুৱা আসলে সেইখানের সম্পাদকগী, ঠিক আছে। হু ওয়াজ দ্য ফার্স্ট সেক্রেটারি অফ আসাম সাহিত্য সভা, কোন আসে প্রথমগী সম্পাদক, তো ফার্স্ট সেক্রেটারি আসলে কোন, শরৎ চন্দ্র গোস্বামী আসলে প্রথমগী সেক্রেটারি অসম সাহিত্য সভার, ঠিক আছে। হেডকোয়ার্টার কত আছে অসম সাহিত্য সভা, কয়ে আছো কত আছে, যোরহাটত আছে অসম সাহিত্য সভার হেডকোয়ার্টার, অপশন সি। হু ক্রিয়েটেড দ্য লোগো অফ আসাম সাহিত্য সভা, রিসেন্ট আপনি এইমাত্র কয়ে আছিল, কোনে এইটো বনাইছিল লোগোটো, যুগল দাসে বনাইছিল লোগোটো। মিত্রদেব মহন্ত কি করেছিল, চিরস্নেহীমর ভাষা জননী অসম সাহিত্য সভার উদ্বোধনী গীতটো তেখেতে রচনা করেছিল, ঠিক আছে। হুয়েন ওয়াজ দ্য অসমীয়া ভাষা উন্নতি সাধিনী সভা এস্টাবলিশ, কেতিয়া এইটো গঠন হয়েছিল অসমীয়া ভাষা উন্নতি সাধিনী সভা, এইটো ইতিমধ্যে কৈ আছো 1888 1888 এইটো গঠন হয়েছিল। কুয়েশ্চন নম্বর 8, তরুণরাম ফুকন প্রিসাইডেড হুইচ সেশন অফ আসাম সাহিত্য সভা, তরুণরাম ফুকনে অসম সাহিত্য সভার কোনখন অধিবেশনত সভাপতিত্ব করেছিল, ইম্পর্টেন্ট কুয়েশ্চন হয়, তরুণরাম ফুকনে করেছিল 1927 চনের যখন অধিবেশন হয়েছিল গোয়ালপাড়াত হয়েছিল এইখান, ঠিক আছে, 1927 গোয়ালপাড়া সেইখন তেখেতে সভাপতিত্ব করেছিল তরুণরাম ফুকনে। দ্য লাস্ট সেশন অফ আসাম সাহিত্য সভা ওয়াজ, তো যখন যাবার অসম সাহিত্য সভার অধিবেশন হয়েছিল কত হয়েছিল, শুয়ালকুচিত হয়েছিল, সেইখন কিমান সংখ্যক আসে, তো এইটো ইম্পর্টেন্ট কুয়েশ্চন হয়, কিমান সংখ্যক আসে যখন যাবার হয়েছিল, সেইখন আসে 75তম সেইখন অধিবেশন আসে, 75th সেশন অফ আসাম সাহিত্য সভা আসে এইখন, অপশন এ উইল বি দ্য কারেক্ট আনসার, যখন যাবার হয়েছিল। আর লাস্ট কুয়েশ্চন নম্বর 10, হুয়ের দ্য এনুয়েল আসাম সাহিত্য সভা সেশন উইল বি হেল্ড ইন 2021, কত হব 2021, এইবার আমার অসম সাহিত্য সভার অধিবেশন কত হব,
তো এইবাৰৰ অসম সাহিত্য সভাৰ অধিৱেশন হবকত মাজুলীত হ'ব, ঠিক আছে? আৰু 2022 2022ৰ অধিৱেশন ক'ত হ'ব, ৰিচেণ্ট নিউজ এটাও আহিছিলে। তো 2022ৰ অধিৱেশনখন পাতিব ক'ত, লখিমপুৰত পাতিব, নাৰায়ণপুৰত, লখিমপুৰৰ নাৰায়ণপুৰত হ'ব 2022ৰ অধিৱেশনখন। আৰু 21ৰখন হ'ব, এইবাৰখন মাজুলীত হ'ব আমাৰ, ঠিক আছে? তো এইখিনি আছিলে অল এবাউট আসাম সাহিত্য সভা। আই হোপ এই ভিডিঅ'টো চোৱাৰ পিছত ইয়াৰ ওপৰত যিকোনো ধৰণৰ কুৱেশ্যন আহিলে আপুনি পৰীক্ষাত কৰিব পাৰিব। এনেও জানি থওক, জানিবলগীয়া বিষয় হয় এইটো আমাৰ প্ৰতিজন অসমীয়াৰ কাৰণে। অ'কে, চ' কেনে পালে ভিডিঅ'টো, আপোনালোকৰ ফিডবেকবিলাক জনাব কমেণ্ট ছেকশ্যনত। আৰু যদি আমাৰ চেনেলটো আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব যাতে নেক্সট ভিডিঅ'ৰ আপডেটছবিলাক সময়মতে পাই থাকে। অ'কে, চ' টিল দেন কিপ লাৰ্ণিং, কিপ শ্বেয়াৰিং, জয় হিন্দ।